বেলি আহি মূৰৰ ওপৰ পালে এতিয়াও ইয়াতে বহি আছ যে ৰান্ধনি ঘৰত কেতিয়া সোমাবি কেতিয়া চাউলমুঠি সিজাবি পুৱাৰ পৰা পেটত খুটকণ এটাও পৰা নাই দুবাৰ উচ্চাৰণ নকৰিবি এই লটকন নামৰ ব্ৰাহ্মণক তই চিনি পোৱা নাই চিনি পাবলৈ মোৰ একো বাকী নাই তুমি এটা ধুৰৰ পচলা এলাই বাদু মানুহ কি চাই তোমাৰ লগত মোক বিয়া দিছিল তই কিন্তু কথাই কথাই বহু দূৰ আগবাঢ়ি গলি ঠিক আছে তোৰে কেতে জেঙে কথা মই সদায় সদায় শুনি নাথাকো তোক মই কৈ দিলো মই আজি যি ঘৰৰ পৰা ওলালো ৰূপ এগাল হাতত নোলোৱালৈকে মই ঘূৰি নাহো দেখিলেহে লেখিম তোমাৰ এনে ফুৰুহনি মৰা কথা বহুত শুনিলো এইবাৰ যদি সুদা হাতে ঘূৰি আহা তুমি কিন্তু ঘৰৰ চোতালত ভৰি দিব নোৱাৰা কৈ থলো আজিহে ইমান গৰম পৰিব লাগেনে ৰদটো একেবাৰে খাও খাও মূৰ্তি ধৰিছে ইফালে ইমান পৰে পেটত একো এটা পৰা নাই কি কৰা যায় কি কৈছা তোমাৰ নাম কি মোৰ নাম মাখি মই মিঠৈ খাবলৈ আহিছো দেখা নাই নেকি মই মিঠৈ খাইছো মাখিয়ে মিঠৈ খাইছে মানুহে খোৱা বুলি তেতিয়াই নকলি কিয় মই কি জানো সি তাৰ নাম মাখি বুলি কৈছে হৰি হৰি মোৰ মিঠাইও গল লোপ জুকুৰি ইমান আছিল তাকো নিলে ইমান দিনে মই লোকক বাহি মিঠাই খুৱাই খুৱাই ঠগিলো এতিয়া সি মোত গৈ ওপৰত যদি এই বেটাক ঠগি গাহৰিটোৰ নেজত ধৰি মই ঘূৰাব পাৰো মোৰ লোকচান খিনি পূৰাই লব পাৰো কিনো ইয়াত থিয় হৈ চাই আছা হে দেখা নাই তুমি চাই থকাৰ কাৰণে গাহৰিটোৱে ৰূপ নলদা হ'ল মোৰ বৰ বিপদ মোক যদি তোমাৰ এই গাহৰিটোক পাকচেৰে ঘূৰাই ৰূপ ঘটিবলৈ দিয়া মোৰ বৰ উপকাৰ হয় তুমি বিপদত পৰা পথিক তোমাক উপকাৰ কৰিলে মোৰ পুণ্য হ'ব মোৰ ইচ্ছা নাছিল তথাপি যেতিয়া তুমি ইমানকৈ কৈছা আহা আহা ঘূৰোৱাহি আহা একো
খুব ভয় নাই এইটো মোৰ পোহনীয়া গাড়ী বহুত দূৰ আহিল ৰাস্তা ঘাটো ভাল পাইছিল নহয় কিন্তু এঘৰতে কটোৱাৰ ব্যৱস্থা কৰিব লাগিব আপুনি কাক বিচাৰিছে মই এই ঘৰৰ গৃহস্থক বিচাৰিছো মই এজন দূৰণিবতীয়া ব্ৰাহ্মণ পথি দয়া কৰি মোক ৰাতিটো কটাবৰ বাবে অকণমান ব্যৱস্থা কৰি দিবনে ইয়াক ৰাতিটো থাকিব দি দুটামান ৰূপ ঘটিব পৰা যেন পাওঁ ঠিক আছে থাকিব পাৰিব কিন্তু আপুনি থকাৰ বিনিময়ত ৰূপ দুটকা দিব লাগিব ৰূপ দুটকা ৰহ বেটা তোক দি আছো হ'ব হ'ব আপুনি বৰ দয়ালু মানুহ বলক চাওঁ ঘোঁৰাটো মোক দিয়ক মই ঘোঁৰাটো সৌ তাত বান্ধি থওঁ প্ৰভু জগন্নাথ দিনটো ভালকৈ পাৰ কৰিবা আৰু ডাঙৰীয়া উঠিল নিশাটো ভাল টোপনি হলনে হৈছে হৈছে আপুনি মোক বৰ আৰামেৰে ৰাতিটো পাৰ কৰাৰ সুযোগ দিলে পিছে মোৰ ঘোঁৰাটো আছে আছে সৌ তাত মই বৰ যত্ন কৰি বান্ধি ৰাখিছো অ বলকচোন বলক এই ঘোঁৰাটোৱে মোৰ প্ৰাণ কি আচৰিত ঘাঁহৰ তলত দহটাকৈ ৰূপৰ এই ঘোঁৰাটোৰ খাবলৈ বাকী থকা ঘাঁহবোৰৰ পৰা মই নিতৌ দহটাকৈ ৰূপ পাওঁ আৰু তাৰে মই প্ৰতিপালিত হওঁ নিতৌ ৰাতিপুৱা দহটকা ৰূপ এমাহত তিনিশকৈ ৰূপ নাই নাই যিকোনো উপায়েৰে এই ঘোঁৰাটো মই বামুণৰ পৰা কিনি ল'বই লাগিব আপুনি কিবা কোৱা যেন পালো ডাঙৰীয়া আপোনাক এটা কথা কওঁ বেয়া নাপাব আপোনাৰ এই ঘোঁৰাটো মই কিনি ল'ব খুজিছো কি কয় আপুনি এইহেন ঘোঁৰাটো মই বিক্ৰী কৰিম দিনে মই দহটাকৈ ৰূপ পাই আছো আপোনাক মই দুশ টকা দিম ঘোঁৰাটো মোৰ ওচৰত বিক্ৰী কৰক তাৰমানে তয়ো ভাল ফণ্ডত পৰিলি আপোনাক আৰু পঞ্চাশ টকা বহাই দিম ইছৰাম আপুনি মোক বৰ বিপদত পেলালে দেই মোক ৰাতিটো আশ্ৰয় দি আপুনি ইমান উপকাৰ কৰিলে এতিয়া আপোনাৰ অনুহনো মই পেলাওঁ কিদৰে ঠিক আছে আপুনি মোক দুশ পঞ্চাশ টকাই দিয়ক লগতে আপোনাৰ ঘোঁৰাটোও দিব লাগিব কিন্তু এহ নিয়ক নিয়ক আপোনাৰ ঘোঁৰাটোৰ আগত ই কোন কোটা ৰ'ব মই মোৰ ঘোঁৰাটো আৰু দুশ পঞ্চাশ টকা লৈ আহোঁ গাহৰিটোৱে এতিয়ালৈকে কিমানটা ৰূপ লাগিলে মোক ভাল ঠগিলা হেৰা তুমি মোৰ কথা শুনা লেখি লেখি আৰু এসপাক ঘূৰোৱা দেখিবা ৰূপ এশ পাই গৈছা থাকা আহো দেই হয়নে সঁচাকৈয়ে আমাৰ বামুণেই নে তই মোক কি কৈছিলি মই অকমান্য এলাই বাৰু এতিয়া গম পালি এইটো ঘোঁৰা আজিৰ পৰা আমাৰ আৰু এয়া ল তই সদায় ইচ্ছা কৰি থকা ধন দি ইয়াৰে প্ৰথমতে ৰাইজক ভালকৈ এসাঁজ চাহ জলপান খোৱা গম পালি নহয় বুদ্ধি থাকিলে পৃথিৱীত কাৰো মৰণ নাই